everyone, welcome back to my YouTube channel. First of all, thank you so much. Mok moram diar babe aru mor channel tok agwai niyat sahay kara babe. Aji moi apunalukor majoloi duta dishes or recipe loi anisu. Prothom dish to recipe mor babe bohute special. Ei dish to recipe mok hikaise mor aitae. मोर मार माये बहुत रेसिपीज थलुआ ट्रेडिशनल रेसिपीज और आइडिया दिसे और मोर मते इम्प्रोवाइज करिबले दिसे ए फर्स्ट रेसिपी टुत मय ट्रेडिशनल वे प्रिपेयर करलो और आपनलोकर लगत शेयर करिसु आहा करिसु आजि भिडियो टु साय ভাল পাবো যেহেতু দুটা রেসিপি সে ভেজ ক্যাটাগরিত পড়ে কেসা বাঁহগাজ যেহেতু সিজনাল ইনগ্রেডিয়েন্ট বছৰৰ একেটা দিনতে বাঁহগাজ খোৱা যায় सो आज दुटा रेसिपिरे हिरो इंग्रेडिएंट होल केसा बाहगाज प्रथम रेसिपी तो होल रहर डालिर होइते बाहगाज आरो आमार सेकेंड रेसिपी तो होल बाहगाजर जालुकिया भाजी मैं मरापाटर भाजी रेसिपी एटार वीडियो आगते अपलोड करिसिलु ही रेसिपी तो मैं मोर आइतार पर शिका प्रथम रेसिपिटर बाबे प्रयोजन हुआ सामग्री समूह होइसे आमाक प्रयोजन हब केसा बाह गाज एने दरे स्लाइस करी रखा आरु मोर फेवरेट कथालर गुटी 5-6टा गुसाई रखा हल्दी 1 टीस्पून आरु निमक स्वाद अनुसरी हाफ कप रहर डाली 2 घंटार बाबे तियाई रखा चेनी 1/4 टीस्पून एखिला तेजपात शुकान जलकिया दुटा गुटा जीरा हाफ टी स्पून नहरू 7-8 क्लोव्स लगते मिठा तेल 1 टेबल स्पून फर्स्ट स्टेप मैं प्रेसर कुक कर ललो रहर डाली बाह गाज कठालर गुटी अलग हल्दी और निमखर सहित चेनी अलपो दी लगते प्रयोजन अनुसरी पानी एक गिलास दी अलग मशी टेक्सचर होले भाल लगे केसा बाह गाजर टेस्ट कुने कुने भाल पाए मुक कमेंट सेक्शन में जनाबोसुन आइटाए कुआर डोरे आगोटे केराहित है ही जायसिल किंतु आजीकाली शॉर्टकट मेथड और भीग तीर प्रेशर कुकर ओटे रंधा होए जीहेतु अलग लेस टाइम कंज्यूमिंग दुटा विसल ओहार पासत एटा बोलत इंग्रेडिएंट्स खिनी ट्रांसफर करी रखा होल सेकेंड स्टेपत एखन केराही गरम होबोलै दी तात 1 टेबलस्पून मिठा तेल दी स्मोकिंग पॉइंट ओहा तात हुकान जलकिया दुटा दी जलकिया फ्लेवर तो ब्लेंड होबोलै दिदु तार पासत तेजपात देखिला दिलु लगते गुटा जीरा दी क्रेकल होबोले दिलु जीरार तरका दी रांधा दाली धाबा अथवा लाइन होटेलत खाबोले बर मन जाए तार पासत नहरु क्लोव्स केटा एड करी दिलु आरु लाइट ब्राउन हुआर लैके सटे करी थाकिलु आइताए कुआर दरे आगर दिनत तेलर परिमाण कमके दिसिले आरु ए रेसिपीटु ककार बर प्रिय आसिले आइतायो बर आग्रहेरे बनाइसिल ভাল দৰে নহৰু আৰু জিৰাৰ ফ্লেভাৰ তেলত ইনফিউজ হৈ যোৱাৰ পাছত অলপ অলপ কইল বইল দালিখিনি এড কৰি গলো আৰু ফ্লেম টু হাই কৰি বইল আহিবলৈ দিলো आरु ग्रैंडमा कुकिंग और कॉन्सेप्ट जून होकोले भाल पाए लाइक ऐता दी दिबो। अलग कलर तो एनहेंस कोरी बोर बाबे हाफ टीस्पून कश्मीरी रेड चिली पाउडर ऐड कोरी दिलु। आगोडीनो धरक हुकान जलो क्या पीसी ऐड कोरी सिल। आमार इंडिजिनियस किस रेसिपीज हिकार बोर आग्रह मुर। आशा करिसु आगलकेओ एनेदरे किसु रेसिपीज शिकिबोले सुविधा पाम
এতিয়া দেখিব পাৰে লাহে লাহে ৰিডিউস হৈ আহিছে। খাওঁতে বেছি হেভিও ফিল নহয়। অলপ উডি নাটি স্লাইটি বিটাৰ ফিল এটা আহে এই ডিশখন খাওঁতে। আৰু 7 মিনিট অপেন পেনত ৰন্ধাৰ পাছত কনসিস্টেন্সি চেক কৰি আমাৰ বাহ গাজৰ সৈতে ৰহৰ দালি ৰেচিপিটো ৰেডি। এনেদৰে স্লাইচ গাজৰ সৈতে অলপ ডিশখন এপিলিং কৰিবলৈ ট্ৰাই কৰিলোঁ। বাৰু আপোনালোকে কেঁচা বাহ গাজ ভাল পায়নে নে ফাৰ্মেণ্টেড? আমাৰ ছেকেণ্ড ৰেচিপিটো অলপ ইউনিক ড্ৰাই কনসিস্টেন্সিৰ এই ৰেচিপিখন। আগৰটো যেনেদৰে আ মিল ইন ইটছেল্ফ, এইটো ডিছো আ মিল ইন ইটছেল্ফ বুলিয়ে ক'ব পাৰি। এই জালুকীয়া গাজৰ ৰেচিপিটো মোক আইতাই শিকোৱা। এই ৰেচিপিটোত ছিজনেল ইনগ্ৰিডিয়েণ্টছ ইউজ কৰা হৈছে। এই ৰেচিপিটোৰ বাবে প্ৰয়োজন হোৱা সামগ্ৰীসমূহ হৈছে কেঁচা বাঁহ গাজ এনেদৰে ৰাফলি কাটি লোৱা, বুট 1/4 কাপ তিয়াই ৰখা, 3-4টা কঁঠালৰ গুটি আৰু আলু টুকুৰা কৰি ৰখা। লগতে প্ৰয়োজন হ'ব পিঁয়াজ এটা এনেদৰে কাটি লোৱা, আদা নহৰু বটা 1 চামুচ, 2টা শুকান জলকীয়া আৰু 1 খিলা তেজপাত, মিঠাতেল 2 চামুচ যিহেতু অলপ ড্ৰাই কনসিস্টেন্সি হ'ব, নিমখ সোৱাদ অনুসৰি, জালুকৰ গুড়ি 1 চামুচ অলপ বেছি পৰিমাণত লোৱা হয়, জিৰা ধনিয়া গুড়ি 1 চামুচ আৰু ইম্পৰ্টেণ্ট ইনগ্ৰিডিয়েণ্টটো হ'ল কল খাৰ 1 চামুচ, লগতে 1/4 চামুচ চেনি। লকডাউনৰ বাবে মই নিজে আইতাৰ ওচৰত নগৈ ফোনৰ যোগেদিয়ে শিকি ল'লোঁ। আইতা বাৰু তেজপুৰতে থাকে কিন্তু যাব পৰা সুবিধা নহ'ল। প্ৰথমে পেন এখন গৰম হ'বলৈ দিলোঁ। পেনখন গৰম হোৱাত মিঠাতেল 2 চামুচ দি গৰম হ'বলৈ দিলোঁ। স্মকিং পইণ্ট অহাত প্ৰথমে চেনি 1/4 চামুচ দি দিলোঁ। চেনি কালাৰৰ বাবেহে দিয়া হৈছে। তাৰপাছত তেজপাত আৰু শুকান জলকীয়া দি দিলোঁ। শুকান জলকীয়া ভজা যোৱাৰ পাছত স্লাইচ কৰি ৰখা পিঁয়াজটো এড কৰি দিলোঁ আৰু চটে কৰিলোঁ 1 মিনিটৰ বাবে। গোল্ডেন ব্ৰাউন হোৱাৰ পাছত আদা নহৰু বটা এড কৰি দিলোঁ আৰু অলপ ফৰ্ম ব্ৰেক হ'বলৈ নিমখ অলপ স্প্ৰিংকল কৰি দিলোঁ যিহেতু নিমখে পিঁয়াজ সিজাত সহায় কৰে। বাঁহ গাজত যিহেতু ৱাটাৰ কণ্টেণ্ট বেছি নাথাকে সেইবাবে প্ৰথমেই এড কৰি দিলোঁ আৰু ফ'ল্ড কৰি থাকিলোঁ। এনেদৰে ড্ৰাই ইনগ্ৰিডিয়েণ্টৰ বাবে ভালদৰে কোট হৈ যাবলৈ। তাৰ পাছত আলু টুকুৰাৰ সৈতে বুট আৰু কঁঠালৰ গুটিও এড কৰি দিলোঁ। এই ৰেচিপিটো অলপ সময় প্ৰয়োজন হয় প্ৰিপেয়াৰ হওঁতে। তাৰপাছত জালুক, জিৰা আৰু ধনিয়াৰ গুড়ি এনেদৰে এড কৰি দিলোঁ। ইন আ চেন্স পেপাৰ ফ্ৰাই টাইপেই হৈছে। চাউথ অফ ইণ্ডিয়াত জালুকৰ ব্যৱহাৰ বেছি সেইবাবে পেপাৰ ফ্ৰাই শব্দটো ৰিলেট কৰিলোঁ। এই ষ্টেজত কলখাৰ 1 চামুচ এড কৰি দিলোঁ। সিজিবলৈ সহায়ো হয় আৰু ডিছখন সোৱাদ লগাও হয়। আৰু 3 মিনিটৰ বাবে লিড এখন লগাই দিলোঁ।
এই ৰেচিপিটোত হালধি ব্যৱহাৰ নহয়। 3 মিনিটৰ পাছত এনেদৰে গোটেইখিনি সামগ্ৰী ফোল্ড কৰি থাকিলোঁ আৰু তেজপাত খিলা উলাই দিলোঁ আৰু তাত হাফ কাপ পানী এড কৰি দিলোঁ সিজিবলৈ আৰু আকৌ এবাৰ ঢাকি দিলোঁ 5 মিনিটৰ বাবে এয়া লাহে লাহে সিজি অহাত ভাজিখনৰ ৰং সলনি হৈ আহিছে এনেদৰে আলু টুকুৰাকেইটা প্ৰেছ কৰি দিলোঁ ভালদৰে ফ্লেভাৰছ এবজৰ্ব হ'বলৈ আৰু এনেদৰে অপেন পেনত পানী ৰিডিউচ হ'বলৈ দিলোঁ উমামি টেষ্ট এটা জিভাত ফিল হয় আৰু এনেদৰে মাজে মাজে লিডখন লগাই থাকি প্ৰায় 20 মিনিটমান প্ৰয়োজন হ'ল এই বাঁহগাজ ৰেচিপিটো ৰেডি হওঁতে ৰংটো বহুত ধুনীয়া হৈছে গোটেইখিনি মচলা কোট হৈ গৈছে কেঁচা গাজৰ জালুকীয়া ভাজিখন এবাৰ হ'লেও ট্ৰাই কৰি চাব বুলি আশা কৰিলোঁ আজিৰ ভিডিঅ'টো ইমানেই আছিল আশা কৰোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব আৰু যদি আপোনালোক মোৰ চেনেলটোলৈ নতুন হয় তেতিয়াহ'লে প্লিজ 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 ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই যি ভিডিঅ'ছটো আপোনালোকৰ ন'টিফিকেশ্যন আহি থাকক চ' আজিলৈ ইমানেই থেংক ইউ চ' মাছ ফৰ ৱাচিং